নমস্কার বন্ধু বান্ধৱীসকল, এক্সাম এস্পাৰেণ্ট আসাম চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টি খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে, কাৰণ আসাম পুলিচ সাব ইন্সপেক্টৰ বা এছআই এক্সামৰ কাৰণে প্ৰয়োজনীয় সকলোবোৰ কিতাপৰ নাম লৈ আহিছোঁ। যিকেইখন বেষ্ট বুক হয় তাৰ নাম মই ইয়াত উল্লেখ কৰিছোঁ। চ' আশা কৰিছোঁ যিসকলে প্ৰিপেৰেশ্যন আৰম্ভ কৰিছা তেওঁলোকৰ বাবে নিশ্চয় সহায় হ'ব। চ' আহকচোন বেছি দেৰি নকৰি ভিডিঅ'টিলৈ আগবাঢ়ো। প্ৰথম যিখন মষ্ট ইম্পৰ্টেণ্ট বুক হয় এইখন হৈছে লুচেণ্ট জি কে। আগতেও যদি আপোনালোকে আমাৰ চেনেলৰ বুক লিষ্টৰ ওপৰত ভিডিঅ' চাইছে তেন্তে নিশ্চয় এই কিতাপখনৰ নাম পাইছে, কাৰণ এই কিতাপখন নট অনলি ফৰ আসাম পুলিচ এছ আই এক্সাম, যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে এখন মেইন বুক বুলি ক'ব পাৰি, কাৰণ ইয়াত হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি সকলো ধৰণৰ টপিকেই সোমাই আছে বুকখনত। চ' আপোনালোকে ইয়াৰ অবজেক্টিভ টাইপখনো ল'ব পাৰে আৰু ছাবজেক্টিভ টাইপ বুকখনো ল'ব পাৰে। দুইখন বুকেই বহুত বেছি প্ৰয়োজনীয় হয় আৰু বহুত বেছি কামত আহে এক্সামৰ কাৰণে। চ' এই বুকখন আপোনালোকৰ হাতত থাকিলে নিশ্চয় সুবিধা হ'ব এক্সামৰ কাৰণে। আৰু যিসকলে এ পি এছ চি জে ডাবল এ এক্সামো দিম বুলি ভাবিছে তেওঁলোকৰ কাৰণেও এই বুকখন যথেষ্ট প্ৰয়োজনীয় হ'ব। চ' ঠিক আছে, ফাৰ্ষ্ট বুকখন আমি গম পালোঁ, লুচেণ্ট পাব্লিকেশ্যনৰ জেনেৰেল নলেজ। চ' নেক্সট বুকখনলৈ আগবাঢ়োঁ। নেক্সট যিখন বুক হৈছে এইখন আমাৰ অসমৰ কাৰণে, অসমৰ ৰিলেটেড যিসমূহ টপিক আছে লাইক আসাম হিষ্ট্ৰী, আসাম জিঅ'গ্ৰাফী, আসাম পলিটি আৰু আন আন আসামৰ লাইক আসাম লিটাৰেচাৰ সকলো ধৰণৰ টপিক সামৰি এই শান্তনু কৌশিক বৰুৱাৰ এই কিতাপখন এখন বেষ্ট বুক বুলি ক'ব পাৰি কম্পিটিটিভ এক্সামৰ কাৰণে। অসমৰ ৰিলেটেড যদি প্ৰিপেৰেশ্যন চলাব বিচাৰিছে তেন্তে আসাম ইয়েৰ বুক, আৰু প্ৰতি বছৰে এইখন কিতাপ ওলাই থাকে। চ' আপোনালোকে 2022খন ল'ব পাৰে। আসাম পুলিচ এছ আই এক্সাম লগতে এ পি এছ চি জে ডাবল এ এক্সামৰ কাৰণেও এই কিতাপখন বহুত বেছি প্ৰয়োজনীয়। ইয়াক আপুনি দুটা মিডিয়ামত কিনিব পাৰে, আসাম ইয়েৰ বুক ইংলিছ মিডিয়াম আৰু আসাম ইয়েৰ বুক আসামিজ মিডিয়াম। চ' দুয়োটা মিডিয়ামতে ল'ব পাৰে, কিন্তু ইংলিছ মিডিয়ামৰখন ল'লে যথেষ্ট সহায় হয়, কাৰণ এক্সামবোৰত আমি বেছিভাগ ইংলিছ মিডিয়ামতে অহা দেখা পাওঁ। সেইকাৰণে পাৰিলে ইংলিছ মিডিয়ামখন ল'ব। নেক্সট আমি আগবাঢ়োঁ থাৰ্ড বুকখনলৈ। ইতিমধ্যে মই আগতেও কৈছোঁ এইকেইখন কিতাপৰ কথা, মনোহৰ পাণ্ডে জেনেৰেল নলেজ। যদি আমি আগৰ যিসকলে এছ আই এক্সাম ক্লিয়াৰ কৰিছে তেওঁলোকৰ ইণ্টাৰভিউ চাওঁ তেতিয়াও আমি গম পাম যে বহুতেই এই কিতাপখনো ফ'ল' কৰিছিল, জেনেৰেল নলেজ 2021 মনোহৰ পাণ্ডে। 22ৰো ওলাইছে, আপোনালোকে যিটো ইয়েৰৰ কাৰণে কিনিব পাৰে। এই কিতাপখন এটাই ইয়াৰ ইম্পৰ্টেঞ্চ হয় কাৰণ একদম চমুকৈ সকলোবোৰ টপিক ইয়াত সামৰি লোৱা হৈছে, গতিকে লাষ্ট মিনিট ৰিভিজনৰ কাৰণে এই কিতাপখন বেষ্ট হয়। এনেকুৱা নহয় যে বহুত বেছি টপিক সোমোৱাইছে তেনেকুৱাও নহয়, কিন্তু যিকেইটা টপিক সোমোৱাইছে একদম টু দি পইণ্ট আৰু ভালকৈ এই কিতাপখনত উল্লেখ আছে। চ' যিসকলে প্ৰিপেয়াৰ কৰিব বিচাৰে এই কিতাপখনো লগত ৰাখিলে নিশ্চয় যথেষ্ট সহায় হ'ব। নেক্সট আমি আগবাঢ়োঁ ৰিজনিঙৰ পিনে, কাৰণ ৰিজনিংটোক লৈ বহুতৰে প্ৰব্লেম হয়। মই কমেণ্ট ছেকশ্যনতো পাওঁ এই বিষয়ে যে মেম ৰিজনিংখিনি আমাৰ প্ৰব্লেম হয় বা কোৱাণ্টিটেটিভ এপ্টিটিউডৰ প্ৰব্লেম হয়। চ' তাৰ কাৰণে এখন বেষ্ট বুক হয় আৰিহান পাব্লিকেশ্যনৰ ৰিজনিং বুক, অ'কে? চ' হাউ টু ক্ৰেক টেষ্ট অফ ৰিজনিং। চ' এই বুকখন আপোনালোকে ল'ব পাৰে, ভাৰ্বেল, এনালাইটিকেল, নন ভাৰ্বেল ৰিজনিং সকলো ধৰণৰ ৰিজনিঙৰ টপিক এই কিতাপখনত ইনক্লুড কৰা হৈছে। চ' আৰু আমি সকলোৱে জানো যে আৰিহান পাব্লিকেশ্যনৰ বুকসমূহ এনেও যথেষ্ট উপকাৰী হয় এক্সামৰ কাৰণে। চ' এই কিতাপখন আপোনালোকে ৰিজনিঙৰ কাৰণে ল'ব পাৰে। নেক্সট মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় নিউজ পেপাৰ পঢ়াটো। নিউজ পেপাৰৰ যিখিনি আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে নিউজ পেপাৰ এখন দৰকাৰ হয়, আপোনালোকে দি আসাম ট্ৰিবিউন পঢ়িব পাৰে বা যিকোনো ধৰণৰ আসামিজ নিউজ পেপাৰ এখন পঢ়িলেও যথেষ্ট কামত আহে, কিন্তু আসাম ট্ৰিবিউনখন পঢ়িলে অলপ যিহেতু ইংলিছ মিডিয়াম হৈ যায় গতিকে সুবিধা হয়। আপোনালোকে পঢ়িলেই হ'ল এখন নিৰ্দিষ্টকৈ, বা যিসকলৰ ডেইলি নিউজ পেপাৰ পঢ়িবলৈ সময় নহয়, কিছুমান হয়তো জব কৰি আছে কিছুমানে বা কিবা কোৰ্ছ কৰি আছে তেওঁলোকৰ বাবে হয়তো সময় নোলাবও পাৰে। চ' তেওঁলোকৰ কাৰণেও কওঁ যিসমূহ মেগাজিন ওলায়, বিভিন্ন ধৰণৰ কোচিং ইনষ্টিটিউচনসমূহৰ মান্থলি মেগাজিন ওলায়, সেইসমূহো আপোনালোকে ডাউনলোড কৰি পঢ়িব পাৰে। তেতিয়া আপোনালোকে গোটেই মাহটোৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ গোটেইখিনি এখন মেগাজিনতে পাই যাব। চ' নিউজ পেপাৰ আৰু মেগাজিন পঢ়াটোও প্ৰয়োজনীয়। নেক্সট মই ইয়াত এডিচনেলি উল্লেখ কৰি দিছোঁ এন চি আৰ টি অৰ সেবা বুকছ। ইম্পৰ্টেণ্ট হয় যদি আপুনি বেচিক ক্লিয়াৰ কৰিবলৈ বিচাৰে, যিকোনো এটা টপিকৰ যদি বেচিকসমূহ আপোনালোকৰ ক্লিয়াৰ থাকে লাইক পলিটিৰে হওক জিঅ'গ্ৰাফিৰেই হওক, বেচিক যদি ক্লিয়াৰ থাকে তেতিয়া ফাৰ্ডাৰ আমি আগলৈ ষ্টাডি কৰিবলৈ ভাল হয় তাৰ ওপৰত। চ' এন চি আৰ টি বা সেবা বুকসমূহ আপোনালোকে পঢ়িব পাৰে। যদি নেশ্যনেল লেভেলৰ এক্সাম দিব বিচাৰিছে তেন্তে এন চি আৰ টি পঢ়িব পাৰে আৰু সেবা বুকসমূহ আমাৰ অসমৰ কাৰণে, যিহেতু আমি আসাম পুলিচ এছ আইৰ কথা উল্লেখ কৰিছোঁ ইয়াত, গতিকে সেবা বুকসমূহ পঢ়িলেও আমাৰ যথেষ্ট সহায় হয়। লগতে আসাম লিটাৰেচাৰ ছেকশ্যনৰ কাৰণেও আমি সেবাৰ যিখন আসামিজ বুক, আসামিজ বুকৰ যিখিনি কবি পৰিচয় বুলি থাকে
সেইখিনি চালেও আমি বিভিন্ন আইডিয়া এটা কালেক্ট কৰিব পাৰোঁ আসাম লিটাৰেচাৰৰ ওপৰত। তাতো যথেষ্ট সংখ্যক কিতাপৰ নাম দিয়া থাকে। চ' সেইখিনি আপোনালোকে এছ আইৰ কাৰণে চাব পাৰে। চ' এইখিনিয়ে আছিল আসাম পুলিচ এছ আইৰ কাৰণে প্ৰয়োজনীয় ইম্পৰ্টেণ্ট কিতাপ। আৰু কিবা কিতাপ ইম্পৰ্টেণ্ট ৰৈ যাব পাৰে যদি আপোনালোকে জানে, প্লিজ মোক তলত কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাই দিব। আৰু লগতে আপোনালোকে যদি এ পি এছ চি প্ৰিলিমছ এক্সামৰ বুক লিষ্টখনৰ ওপৰত ভিডিঅ' পাব বিচাৰে তেন্তে মোক কমেণ্ট ছেকশ্যনত এটা কমেণ্ট কৰি জনাই দিব। আৰু এইখিনিয়ে আছিল ভিডিঅ'টি। যদি চাই ভাল পালে এটা লাইক কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰো সুবিধা হয়। আৰু আমাৰ চেনেলত যদি আজি প্ৰথম আহিছে তেন্তে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰি দিব। লগতে ভিডিঅ'টি চাইনো কেনেকুৱা পালে তলত কমেণ্ট এটা কৰি জনাই থ'বলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।